আজি শ্যামা প্ৰসাদ মুখাৰ্জীৰ কথা কথা কৈ আছে, শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমক গ্ৰুপিঙৰ পৰা ৰক্ষা কৰিলে। হয় হয়, এইটো ক'ৰবাত শ্যামা প্ৰসাদ মুখাৰ্জীৰ যত সামান্য বৰঙণি হয়তো থাকিবও পাৰে, কিন্তু শ্যামা প্ৰসাদ মুখাৰ্জীৰ কাৰণে অসম গ্ৰুপিঙৰ পৰা ৰক্ষা পোৱা নাছিল। যিসকলে অসমৰ ইতিহাস পঢ়িছে সকলোৱে জানে অসম গ্ৰুপিঙৰ পৰা ৰক্ষা পোৱাৰ মূল কাৰণটোৱে আছিল গোপীনাথ বৰদলৈ, অম্বিকাগিৰি ৰায়চৌধুৰী আদি অসমৰ স্বনামধন্য অসম হৈতাকী যিসকল যিসকল ব্যক্তি, সেইসকলৰ নেতৃত্বত অসমৰ জনতাই গ্ৰুপিঙৰ পৰা ৰক্ষা পাবলৈ গঢ়ি তোলা যিখন বিৰাট জন আন্দোলন, সেই জন আন্দোলনৰ কাৰণে অসম গ্ৰুপিঙৰ পৰা ৰক্ষা পৰিছিল। আৰু দুৰ্ভাগ্যজনকভাৱে অসমৰ গ্ৰুপিঙৰ পৰা ৰক্ষাৰ পৰাৰ সেই বীৰত্বপূৰ্ণ সংগ্ৰামখনক নস্যাত কৰি ইতিহাসৰ গেৰুৱাকণ কৰি এতিয়া সমগ্ৰ কৃতিত্বটো দিব পৰা হৈছে কেৱল কেৱল শ্যামা প্ৰসাদ মুখাৰ্জীক। মহাত্মা গান্ধীৰ ঐতিহাসিক ৰোল আছিল, অৱদান আছিল। মহাত্মা গান্ধীৰ ইতিহাসকো তেখেতসকলে কিন্তু অৱদানকো তেখেতসকলে স্বীকৃতি দিব বিচৰা নাই। আজি তেখেতসকলে অসমৰ গ্ৰুপিঙৰ পৰা ৰক্ষাৰ পৰা যি ইতিহাস, সেই ইতিহাসৰ গেৰুৱাকণ কৰিছে। আৰু কালিলৈ হয়তো তেখেতসকলে আহোম বুৰঞ্জীৰ গেৰুৱাকণ কৰিব, কাইলৈ হয়তো তেখেতসকলে কছাৰী ৰাজত্বৰ বুৰঞ্জীকৰণ কৰিব, কাইলৈ অসমৰ যি গৌৰৱোজ্জ্বল বিভিন্ন ইতিহাস আছে সকলোবিলাক ইতিহাস এফালৰ পৰা তেখেতসকলে গেৰুৱাকণ কৰি যাব যদি আমি প্ৰথমতেই তেখেতসকলক অসমৰ ইতিহাস গেৰুৱাকণত আজি আমি বাধা নিদিওঁ। এইখন পত্ৰ অম্বিকাগিৰি ৰায়চৌধুৰীয়ে শ্যামা প্ৰসাদ মুখাৰ্জীলৈ দিছিল। কি লিখিছিল এই পত্ৰত? কৈছিল, টু ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী, মিনিষ্টাৰ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি। ডিয়াৰ ডক্টৰ মুখাৰ্জী, দ্য টোন এণ্ড স্পিৰিট অফ ইয়ৰ লেটাৰ চেণ্ড টু মিষ্টাৰ টুপৰব্ৰত ডে শ্বিলং এজ পাব্লিছড ইন দ্য প্ৰেছ হেভ প্ৰম্পটেড মি টু ৰাইট এ ফিউ লাইনছ টু ইউ। দ্য ভেৰি ৱৰ্ডিংছ হুইচ ইউ হেভ ইউজড ইন দ্য লেটাৰ আৰ কোৱাইট বিয়ণ্ড আৱাৰ এক্সপেক্টেশ্যন। উই চিম্পলি ৱণ্ডাৰ হাউ এ পাৰ্চন হোল্ডিং ছাচ এ ৰেছপনচিবল পজিশ্যন ইন দ্য হেল্প অফ ইণ্ডিয়ান ইউনিয়ন কেন চে জাষ্ট লাইক এ পেৰট ডেট দ্য ফিলিং অফ প্ৰভিঞ্চিয়েলিজিম উড নট বি এলাউড টু গ্ৰ' ইন আছাম। ইট ইজ ভেৰি পেইনফুল টু ফাইণ্ড ইউ স্পীক জাষ্ট লাইক এ চেল্ফিছ এণ্ড বায়াছ বেংগলী ইগনৰিং দ্য ৰিয়েল চেণ্টিমেণ্টছ অফ আছাম পিপুল চ' লং নেগলেক্টেড এক্সপ্লইটেড এণ্ড ডাউন ট্ৰডেন বাই আউটচাইডাৰ্ছ। অসমৰ মানুহে যেতিয়া স্বাভিমানৰ কথা লাগিছিল, অসমীয়া মানুহে যেতিয়া অসমৰ অধিকাৰৰ কথা ক'ব বিচাৰিছিল, তেতিয়া শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমৰ মানুহক খাটকা কৰি এক প্ৰভিঞ্চিয়েলিজিম বুলি কৈ এইবিলাক বাদ দিবলৈ তেখেতসকলে খাট্টা আৰু ইটিকিং কৰিছিল। এইজনে আছিল শ্যামা প্ৰসাদ মুখাৰ্জীক, যিগৰাকী শ্যামা প্ৰসাদ মুখাৰ্জীক আজি মহিমামণ্ডিত কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ ধেমাধৰাসকল উঠি পৰি লাগিছে। যে শ্যামা প্ৰসাদ মুখাৰ্জী আছিল হিন্দু মহাসভাৰ প্ৰতিনিধি, হিন্দু মহাসভাৰ প্ৰতিনিধি হিচাপে শ্যামা প্ৰসাদ মুখাৰ্জীয়ে বেংগলৰ যি মন্ত্ৰীসভা আছিল, সেই মন্ত্ৰীসভাত তেখেতে স্থান লাভ কৰিছিল। 1942ৰ ভাৰতীয় আন্দোলনৰ সময়ত শ্যামা প্ৰসাদ আছিল বেংগলৰ বিত্তমন্ত্ৰী। মন্ত্ৰীসভাত শ্যামা প্ৰসাদ মুখাৰ্জীৰ স্থান আছিল সেই সময়ৰ বেংগলৰ প্ৰধানমন্ত্ৰী ফজলুল হকৰ পাছতে। মুখাৰ্জীৰ দল হিন্দু মহাসভাই কিন্তু সেই সময়ত হোৱা ভাৰতীয় আন্দোলনত নহয়, তাৰ বিপৰীতে ব্ৰিটিছ ঔপনিৱেশিক চৰকাৰক সহযোগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। তেওঁলোকৰ মতে আচল যুদ্ধ ভাৰতৰ মুছলমানৰ বিৰুদ্ধে। কেৱল এয়াই নহয়, 1942ৰ 26 জুলাইত মুখাৰ্জীয়ে বেংগলৰ ৰাজ্যপাল জন হাৱাৰ্টক পত্ৰৰ জৰিয়তে জনাইছিল যে এনিবডি হু ডিউৰিং দ্য ৱাৰ প্লেনছ টু ষ্টিৰ আপ মাছ ফিলিংছ ৰিজাল্টিং ইন ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ অৰ ইনচিকিউৰিটি মাষ্ট বি ৰেচিষ্টেড বাই এনি গভৰ্ণমেণ্ট ডেট মে ফাংচন ফৰ দ্য টাইম বিং। কৈছে যে ভাৰতীয় আন্দোলন দেশৰ আভ্যন্তৰীণ শান্তি শৃংখলা বিশৃংখল কৰিবলৈ যোৱা এটা আন্দোলন, গতিকে এই আন্দোলনক ৰেচিষ্ট কৰিবৰ কাৰণে এটা চৰকাৰৰ দায়িত্ব বুলি তেখেতসকলে বেংগলৰ গভৰ্ণৰলৈ পত্ৰ লিখি জনাইছিল। আৰু কেৱল এয়াই নহয়, তাকে কৰিবলৈ তেওঁ প্ৰতিশ্ৰুতি দি কৈছিল যে এজ ওৱান অফ ইয়ৰ মিনিষ্টাৰ্ছ আই এম উইলিং টু অফাৰ ইউ মাই হোল হাৰ্টেড কোঅপাৰেশ্যন এণ্ড ছাৰ্ভ মাই প্ৰভিঞ্চ এণ্ড কাণ্ট্ৰি এট দিছ আৱাৰ অফ ক্ৰাইচিছ। কালি আমি দেখা পাইছোঁ যে জয়ন্ত মল্লবৌ ডাঙৰীয়া কিবা কিতাপৰ উদ্ধৃতি দি কিছুমান কথা কৈছে আৰু বিভিন্ন ধৰণৰ কথা কৈছে। আমাৰ দলৰ সভাপতি শিৱসাগৰ সমষ্টিৰ বিধায়কক লৈও তেখেতে বিভিন্ন ঠাট্টামস্কাৰ কৰিছে। আমি এটাই কথাই ক'ব বিচাৰিছোঁ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক, যে আপুনি এদিন আহক আমাৰ সভাপতি অখিল গগৈ ডাঙৰীয়াৰ বাসভৱনলৈ আহক, আৰু তেখেতৰ যিটো ব্যক্তিগত পুথিভঁৰালটো আপুনি এবাৰ পৰিদৰ্শন কৰি যাওক। তেখেতে কেইটামান বাক্য কালি পঢ়ি গৈছে, কিন্তু সেই বাক্যৰ পিছত থকা বাক্যকেইটা কি আছে তেখেতে পঢ়ি চোৱা নাই, কাৰণ তেখেতক কোনোবাই আণ্ডাৰলাইন কৰি দিছে। সেই আণ্ডাৰলাইন কৰি থকা বাক্যটোহে পঢ়িছে, তাৰ পিছৰ বাক্যটোনো কি আছে সেই পঢ়ি চোৱা নাই, কাৰণে তেখেতে কি কথা ক'ব বিচাৰিছে সেই কথা ভালদৰে তেখেতে ক'ব পৰা নাই। আপোনাৰ মঞ্চ, আপোনাৰ কণ্ঠ, স্বাধীন লোকসভা।